শিলৰ বুকুত আমি বহিছোঁ এজাক কোমল হৃদয়ৰ মানুহ। তুমি এতিয়া তাইকেই নহয় বাকী কেইগৰাকীকো চুমা খাব লাগিব, কাৰণ মই গম পাইছোঁ তুমি কবি। এতিয়া আইনে কৈছে কবি হোৱাৰ সাৰ্থকতাটো সেইদিনাই মই বুজি পাইছোঁ। বাস্তৱিকতাৰ তপন দাক বিচাৰিছোঁ। তপন দা আচলতে কি, সেই এক উদাত্ত কণ্ঠ স্ক্ৰীণৰ, স্ক্ৰীণৰ পৰা হৃদয়লৈ এক বাৰ্তা, ইতিবাচক চিন্তাৰ। মই ভাবোঁ আই এম তপন দাস, এ বোল্ড টন অফ দ্য চিনেমা। পেঞ্চন, আজি মাংস খাবি বল, কিনিবলগীয়া কিতাপবোৰ কিনিবি, লিখিবলৈ কেইদিষ্টামান কাগজ, পলিবিয়ন, হৰলিক্স, ফল মূল, ঢেকীয়াৰ শাক, তোক লৈ যেন পৃথিৱীখন জয় কৰি পেলাম। ওৰে ৰাতি প্ৰেমৰ নামত চিঞৰো, নিচা ফাটি গ'লে পিছে ফ্লেকৰ দাম বিচাৰি হাহাকাৰ কৰোঁ, সেইবাবে সোনকালে ৰাতিটো অহাটো বিচাৰোঁ। এই চহৰৰ মস্তানা মই সকলোৱে মোক দিৱানা কয়। এই চহৰৰ মস্তানা মই সকলোৱে মোক দিৱানা কয়। তুমি কেতিয়াবা দেখিছানে, মানে হেৰি বস্তুটো কেতিয়াবা দেখিছানে, ছচটা সঁচাকামী আৰু ছচটা নচচাকামী। তপন দাক পাইছোঁ আজি তপন দাৰ মুখত, আমি ইমান চাগে প্ৰথম কবিতা শুনিম লাইভ কবিতা টিভিত। আজিলৈকে মোক কিন্তু ভায়লিনত কোনেও কোৱা নাই, লাও পুলি লৰাই ৰুলো, ৰুলো লৰাই ল'বা। অসমৰ টেলিভিশ্যন জগতত উন্মোচিত হ'ব এক বিৰল ক্ষণ, নাট্য কাব্য আৰু সংগীতৰ মহামিলন। তুমি সাগৰিকা বৰদলৈ কুশলে আছাতো? তোমাৰ বাবে মোৰ শব্দৰ দুহাতত গজি উঠে হুমুনিয়া। পাণবজাৰলৈ নাযাবা সন্ধিয়া, সান্ধ্য আইনেৰে মাতাল দীঘলী পুখুৰী পাৰ, অশ্লীল হৈ পৰিব পাৰে তৰাবোৰ, কিমান অশান্ত বতাহ, নিশান্তৰ কামনা। নতুন সময়সূচীৰে ব্যতিক্ৰমী ৰূপেৰে এক্সকিউজ মিৰ যাত্ৰা। এই যাত্ৰাৰ আৰম্ভ হ'ব শান্তিৰ হকে, হৃদয় জিনিব চিৰসেউজ বলিষ্ঠ অভিনেতা তপন দাসৰ বাৰ্তাবহুল কবিতা আৰু দুৰ্দান্ত সংলাপে। কিন্তু চালা ধৰ্মান্ধৰ দল নবদলে, সকলোতে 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 ধৰ্মৰ চাপ্পা, ধৰ্মৰ ধাপ্পা, আহাৰ বিহাৰ হাঁহি কান্দোন, জীৱন মৰণ মনৰ বান্ধোন, সকলোতে সকলোতে ধৰ্মৰ চাপ্পা, ধৰ্মৰ ধাপ্পা, আড্ডা মজলিচ কথা কৌতুক, সকলোতে ধৰ্মৰ চাপ্পা, ধৰ্মৰ ধাপ্পা, মাথো ধৰ্মৰ এই গান গজল ঠুংৰি টাপ্পা। থাকিব কবিতাৰ সম্ৰাট প্ৰণৱ কুমাৰ বৰ্মনৰ বাস্তৱ অনুভৱ। দিন হৈ থকা মানেই দুখ, ৰাতিটো নাহিলে নুগুচে মনৰ অসুখ। ৰাতি কিয়, ৰাতি সোণালী ফেঁচাৰ চকুত তীৰ বিৰাই, ৰাতি মদ খাওঁ দুস্বপ্নৰ ডায়েৰী জ্বলাই, ৰাতি দেওধনী জোনৰ নাচত মহুৱা মাতাল, ৰাতি যদিও জেপত ধনৰ আকাল, ৰাতি ৰাতি মই হওঁ দেৱদাস গুচি যোৱা স্মৃতিক মাতি, সোঁৱৰণীৰ কততাল ভাল। আৰু সুৰৰ যাদুকৰ ভাৱেলিন সম্ৰাট মনোজ বৰুৱাৰ মায়া শুনা সুৰ। অপেক্ষা মাথো দেওবাৰৰ পুৱা 10:30 বজালৈ, যান্ত্ৰিকতাৰ বিপৰীতে হ'ব হৃদয়ৰ আন্দোলন। কোমল শব্দই গলাব কঠিন শিল। এক্সকিউজ মি।